অভিমান মনত রখা তুই তান সরু সরু অভিমান মনত রখা তুই তান আবেগর কোলাতে জীবন এনে কয়ে উমলে পরে কি জানে আপনে বিচারে জীবুকুতে চেনেহে বলোয়া আনে তো নগোয়া ও বুঝবে থারি খুরিয়া গান রঙা সুতিয়া হিয়া বড় থুলুকা মরমে বুঝে অভিমান আমার ঘরত আপনি যিদিনা আহিছিল মোৰ লগত কথা পাতিছিল আৰু মোক বুৱাৰী বুলি মাতিছিল মই সেইদিনাই আপোনাক কৈ দিছিলোঁ যে এই অল্ড ট্ৰেডিশ্যনবোৰ মোৰ ভাল নালাগে হেই যাদৱ ফুকন আৰু হৰিহৰ কলিতা সিহঁত দুটাই মেইন কালপ্ৰিট সিহঁত দুটাই বাকী মানুহবিলাকক কাম কৰিবলৈ দিয়া নাই মোক যিখিনি এডভাইচ দিলে সেইখিনি আপোনাৰ ল'ৰাটোক দিয়াটো বেছি ভাল আপোনাৰ ল'ৰাৰ দৰে কিছুমান বজৰুৱা মানুহৰ লগত টাউনৰ অলিয়ে গলিয়ে ঘূৰি নুফুৰোঁ মই নিজে দেখিছোঁ মা ডাঙৰ ডাঙৰ দুটা বেগ গাড়ীত ভৰাই লৈ গুচি গৈছে তুমি তাইক কলৈ যোৱা বুলি সুধিব লাগিছিল তুমি শাহুজনী হৈ বোৱাৰীজনীৰ কথা নাজানিলে কেনেকৈ হ'ব ঘৰৰ মানুহবোৰে যদি ঘৰখনৰ কথা বুজি নাপায় তেনেহ'লে এইখন ঘৰ হৈ থাকিবনে সি অকলে ল'ৰাটোৱে আৰু কিমান টনা আজোৰা কৰি থাকিব ঘৰখনত যেতিয়া কিবা এটা গণ্ডগোল হয় তেতিয়া গোটেই দুখখিনি আহি মোৰ ওপৰতে পৰে আৰু যেতিয়া সুখৰ মুহূৰ্ত আহে সকলোৱে হাঁহি মাতি ফূৰ্তি কৰি থাকে আৰু মই এইখন ঘৰত কাম কৰা মানুহৰ দৰে থাকোঁ এইখন ঘৰত কোন থাকে কোন নাথাকে সেইবোৰ কোনোবাই খবৰ ৰাখিছে আৰু তেওঁ কলৈ গ'ল কিয় গ'ল সেইবোৰ মই একো নাজানো নাজানো বুলি ক'লেই হ'ব নেকি আৰু এনেকৈ সংসাৰ চলে নেকি নিজৰ মানুহজনী যদি ঘৰ এৰি কিয় গুচি গ'ল সেইটোকে নাজানো বিয়া পাতিছিলি কিয় মইতো বিয়া পাতিব খোজা নাছিলো তোমালোকে জোৰ কৰি মোক বিয়া পাতি দিছিলা দেউতাৰ অংকৰ উত্তৰ ওলাল যে মৃগাংক চলিৰা ছোৱালীক বিয়া পাতিলে তেওঁৰ লাভ হ'ব গতিকে মোৰ বিয়াখন হৈ গ'ল আৰু এটা কথা মা তেওঁ মোৰ লগত সুখী নহয় আৰু ময়ো কেতিয়াও তেওঁৰ লগত সুখী নহওঁ তোমালোকে জোৰ কৰি মিলাব খুজিলো এইবোৰ ধেমালি কথা নহয় কাঁহী বাতি এযোৰা একেলগে থাকিলে শব্দ হ'বই সেইবুলি তোমাৰ উপদেশ তোমাৰ লগত ৰাখা মা তুমি আৰু দেউতাই দুয়োটাই মিলি মোৰ লগত চক্ৰান্ত কৰিলা মোৰ জীৱনটো লৈ খেলিলা মোৰ ইমোশ্যনবোৰ লৈ ধেমালি কৰিলা কেৱল তোমালোকে তোমালোকৰ লাভৰ হিচাপ কৰিলা ঘটি যোৱা ঘটনাবোৰক লৈ অশান্তি কৰি থাকি কিবা লাভ আছে জানো এতিয়া তাইটোৰ পত্নী গোটেই জীৱন তই তাইৰ লগতে থাকিব লাগিব গোটেই জীৱন কেইটা দিনো হ'ল গ'লেই দেখোন বহুত দিন হৈ গ'ল মই আৰু ৰৈ থাকিব নোৱাৰোঁ ইমান দিন মোৰ ফেক্টৰীটো বন্ধ হৈ আছে তোমালোকক মই ৰাখিছোঁ কি কাৰণে ছাৰ দুটা মানুহক কাবু কৰাটো সহজ কিন্তু এইবোৰ যেতিয়া একগোট হৈ যায় দিগদাৰ হৈ যায় হয় ছাৰ সি ঠিকেই কৈছে ছাৰ আপোনাৰ সন্মুখতেইতো দুটাক মদ খুৱাই আমাৰ ফলীয়া কৰিছিলে কিন্তু নিচা ফুটাৰ পিছত সিহঁতকেইটা আকৌ মানুহখিনি ফলীয়া হৈ গ'ল ছাৰ সিহঁতে যি বিচাৰিছে দিলেই ভাল নেকি আজিকালি মানে বৰ দিগদাৰ কমিশ্যনৰ হাত বহুত মানুহ সোমাই গৈছে তো কালি ছাৰ ফৰেষ্টৰ মানুহ আহিছে লগতে পুলিচো আমাৰ মাইনাছ পইণ্ট বহুত আছে ছাৰ চিন্তা কৰিব নালাগে মোৰ ওপৰত মানুহ আছে মই এতিয়াই মৃগাংক চলিয়াক ফোন কৰি আছোঁ
ফোন কিয় উঠোৱা নাই? হেল্ল', কিমান বাৰ কৈছো মই এইবোৰ কথা পোনচাতে নাকচ কৰি দিবা। তোমাক মেনেজাৰ কিহৰ কাৰণে ৰাখিছো? ঘোঁৰা কাহ কাটিবলে? শুনা, যিবোৰ মানুহে বেছি চিঞৰ বাখৰ কৰি আছে সিহঁতকেইটাক মই আপোনাৰ পৰা আজি এটা কথাৰ উত্তৰ বিচাৰিছো। মোক একো কৈ নাথাকিবা, মই টেনচনত আছো। মোৰ কাৰণে আপোনাৰ অকণমানো সময় নাই কিয়? মই কি এইখন ঘৰৰ চাকৰ নেকি? সকলোৱে মোক এনেকুৱা ব্যৱহাৰ কৰে কিয়? মোৰ দেউতা LP স্কুলৰ এজন দুখীয়া শিক্ষক আছিল, সেই কথাটোকে মোক অনবৰত সোঁৱৰাই থকা হৈছে কিয়? এইখন ঘৰত যদি টকা পইচাই মানুহৰ ওজন জোখা হয়, মোক বিয়া কৰাই আনিছিল কিয়? ইমান দিনে এইখন ঘৰৰ আৰু আপোনাৰ প্ৰয়োজনবোৰ পূৰণ কৰি আহিছো, মোক এনেকৈ অপমান কৰি থকা হৈছে কিয়? মোক অশান্তি কৰি নাথাকিবা, মই বহুত টেনচনত আছো। মৃগাংক চলিহাৰ ছোৱালীক এইখন ঘৰৰ বোৱাৰী কৰি আনিছিলো, তোমালোকৰ কাৰণে গুচি গ'ল। মোৰ গোটেই বিজনেছবোৰ খেলিমেলি হৈ গৈছে, তোমালোকে একো গম নোপোৱা। কালিৰে পৰা মই মৃগাংক চলিহাক অকণমান সহায় বিচাৰি বাৰে বাৰে ফোন কৰি আছো, ফোনেই নুঠায়। তোমাৰ কথা মই শুনি থাকিব নোৱাৰো। শুনিবই লাগিব, মোৰ কথা আপুনি আজি শুনিবই লাগিব। সৰু ল'ৰা ছোৱালীৰ দৰে চিঞৰিছা কিয়? সঁচা কথা কৈছো কাৰণে লাজ পাইছে? আপুনি মানুহ নহয়, মানুহৰ ৰূপত মানুহ খোৱা এটা ৰাক্ষস। ছাৰ, এই পেটটোৱে যৎকুটৰ ঘৰ, এই পেটটোৰ কাৰণে মই য'তে ত'তে চেলেকি থাকোঁ। আচলতে ছাৰ, মোৰ গাত কিন্তু অলপো ভুল নাই। তোৰ মালিক কোন? তোৰ হাতত যেতিয়া টকা থাকিব, ক্ষমতা থাকিব, সকলো তোৰ পিছে পিছে ঘূৰি ফুৰিব। যেতিয়া টকা নাথাকিব, ক্ষমতা নাথাকিব, সেই সময়ত তই বিপদত পৰিলে তোক সহায় কৰিবলৈ কোনো আগবাঢ়ি নাহিব। আপুনি মানুহ নহয়, মানুহৰ ৰূপত মানুহ খোৱা এটা ৰাক্ষস। মোক আপুনি আপোনাৰ প্ৰয়োজনৰ কাৰণে বিয়া পাতিছিল, এই ঘৰখনৰ প্ৰয়োজনৰ কাৰণে বিয়া পাতিছিল। তুমি মনে মনে থাকিবানে? কিয় মনে মনে থাকিম? কোনো দিন আপুনি মোক সহধৰ্মিনী মৰ্যাদা দিয়া নাই, আপুনি মোক জীয়াই জীয়াই তিল তিল কৰি মাৰিছে, কিয় মনে মনে থাকিম? এইখন ঘৰলৈ অহাৰ দিনাখনৰ পৰাই আপুনি মোক কেৱল ৰঙা চকু দেখুৱাই থাকিল, এহাৰ মৰমৰ মাতো মই আপোনাৰ পৰা নাপালো। মোৰ কেৱল এটাইটো, মোৰ লগত মোৰ মা দেউতাই এসোপামান সম্পত্তি দি পঠিয়াব পৰা নাছিল, এখন গাড়ী দিব পৰা নাছিল, এটা ফেন দিব পৰা নাছিল। কেৱল কাম কৰা মানুহৰ দৰে এইখন ঘৰত মোক ৰাখিলে, মোৰ কাষৰ পৰা ল'ৰা ছোৱালীহালক আঁতৰাই নিলে। মই মনে মনে থাকিলোঁ, বেলেগ দেউতাৰ লগত নিশ যাপন কৰি মোৰ কাষলৈ আপুনি ঘূৰি আহিছে। মই মনে মনে আছো, মানুহক হত্যা কৰি আহিও আপুনি মোৰ কাষত হৈছে, তেতিয়াও মই মনে মনে থাকিলোঁ। এতিয়া এতিয়া বোৱাৰীজনী ঘৰ আহি যোৱাৰ বাবেও মোকেই দুখ দিয়া হৈছে, মই সহ্য কৰি থাকিম? আপোনাৰ স্বাৰ্থত আঘাত হ'লেইতো আপুনি বহুত মানুহ মাৰি পেলাইছে, মাৰক, মোকো মাৰি পেলাওক। মোৰ আৰু জীয়াই থাকিবলৈ ইচ্ছা নোহোৱা হৈছে, মই আপোনাক ঘিণ কৰোঁ, মাৰক, মাৰি পেলাওক মোক, মাৰি পেলাওক মোক। মৃগাংক চলিহাই তোর মালিকর রোয়ার এগেনস্টত এজেহার দিছে, গম পাই যাবি, সকলকে থানাত সুমাই দিম। স্যার, এই পেটটোয়ে যৎকুটর ঘর, এই পেটটোর কারণে মই য'তে ত'তে চেলেকি থাকো। আসলতে স্যার, মোর গাত কিন্তু অলপো ভুল নাই। তোর মালিক কোন? স্যার, মই কি জানো, এইবোৰ ডাঙর মানুষের কথা, আমার নিচিনা ক্ষুদ্র নরমনিছে সেইবোৰ খবর কেনেকে জানিম?
সরু সরু অভিমান মনত রখা তুই তান আবেগর কোলাতে জীবন এনেকৈ। সরুরে পৰা মই এটা কথাই শুনি আছো, টকা বেয়া আছিল, ঘরখন ধ্বংস করলে, আর এটা মই বেয়া। তোর এটিটিউড ইমান নেগেটিভ কিয়? মই বুঝি নাপাও। এইখন ঘরত ইমান দিনে তোমার আশা আকাঙ্ক্ষার মতে সকলবোৰ হৈ আছে। তোমার আশা পূরণ করবর কারণে এইখন ঘর সকলে নিজের আশাবর জলাঞ্জলি দিছে, এটা ভাল কথা। কিন্তু তোমার ইচ্ছাব পূরণ করবর কারণে মই মোর আশা আকাঙ্ক্ষাবোৰক বিসর্জন নিদিও। এতিয়া গম পালি তোর হাতত যেতিয়া টকা থাকিব, ক্ষমতা থাকিব, সকলো তোর পিছে পিছে ঘুরি ফুরিব। যেতিয়া টকা না থাকিব, ক্ষমতা না থাকিব, সেই সময়ত তুই বিপদত পড়লে তোক সহায় করবলে কোনো আগবাড়ি নাহিব। আজি দেখিলি নহয়, থানাত তোক জামিন লবলে কোনো মানুহ এটা নোলাল। যি মৃগাঙ্ক চলিহাৰ ওপৰত ভৰসা কৰিছিলি, তেওঁলোকত সম্বন্ধ কৰিবলৈ নিজৰ ল'ৰাৰ সপোনবোৰকো বলি দিছিলি। স্বার্থত আঘাত পড়ার বাবে তেওঁই আজি তোক জেললৈ নিয়ার ব্যবস্থা করলে। তই ঘরলৈ অহা নাই, মই সত্যতায় আছো, মই যে তোর মার। এইবোৰ জীবনের একো একোটা প্রত্যাহ্বান, দেউতারে এই প্রত্যাহ্বানবোৰ গ্রহণ কৰিব নোৱাৰিলে আৰু সেইবাবে তেওঁ জীবনের ওচৰত হার মানি গল। মোৰ ভয় লাগিছে তোৰ যদি তেনেকুৱাই হয়। তয়ো মারিছ মার, এওঁলোকে তো মারিয়ে পেলালে, সালা জিয়াই জিয়াই মারি পেলালি বে, ঠগ, সালা সব ঠগ বে। মোর মার আশা আকাঙ্ক্ষা তিল তিলকে মারি পেলোয়া হয়েছিল। ভকত মই যেতিয়া কান্দিছিল, মোক খোয়া দিব নোৱাৰি মায়ে যেতিয়া উচুপি উঠিছিল, তেতিয়া বাকি মানুহবোৰে হাঁহিছিল, কৈছিলে মতাহীৰ পুতেক। তয়ো মারিছ মার, এওঁলোকে তো মারিয়ে পেলালে, সালা জিয়াই জিয়াই মারি পেলালি বে, ঠগ, সালা সব ঠগ বে। যুধিষ্ঠিরে যোৱা খেলৰ হাৰি ভায়েক ঘৈণীয়েক সবকে হেরুয়াইছে, আর এইটো ইও সালা একে ঠগ রাম। মোৰ লগত দুই নম্বৰে এই মহেন্দ্র বৰুৱাৰ লগত দুই নম্বৰে। হ্যাঁ, কথা কিন্তু বেয়া হৈ যাব বুড়া। মই আজি সংগী পিন কান্দ পুথি, thank you.
মানুহ এনে নকয়, দুবে পাপ, পাপে মৃত্যু। মৃগাংকু চুলিয়াৰ লগত সম্বন্ধ স্থাপন কৰি বহুত ওপৰলৈ যাম বুলি ভাবিছিল, দুইটাকে নি লকআপত ভৰাই থলে বাপেকে। এইবোৰ মানুহে মৰম চেনেহ বুজি নাপায়, স্বাৰ্থৰ কাৰণে যিকোনো কাম কৰিব পাৰে, নিজৰ স্বাৰ্থ সিদ্ধিৰ কাৰণে মাক বাপেককো উলিয়াই দিব পাৰে ঘৰৰ পৰা, জেলত দিব পাৰে। সিহঁতৰ মাক বাপেকে ৰাস্তাত ৰৈ ভিক্ষা খুজি থাকিব, আৰু সিহঁতে ৰুমত বহি মাংস চুবাই থাকিব। এইসব সেই টাইপৰে মানুহ, আমি মদ খালে বেয়া আৰু তাহাঁতে মানুহৰ মাংস খাই কাৰণে ভাল। সকলোৱে ভাবে দুৰ্যোধনৰ কাৰণে কুৰুক্ষেত্ৰ যুদ্ধখন হৈছিল বুলি, কেৱল সম্পত্তিৰ লোভত দুৰ্যোধনে পাণ্ডৱক অন্যায় কৰিছিল। দুৰ্যোধন অহংকাৰী আছিল, দাম্ভিক আছিল, আৰু সেই অহংকাৰে তাৰ পতন আনিছিল। নহয়, দুৰ্যোধন তেনেকুৱা নাছিল, কোনেও তেওঁক বুজিবলৈ চেষ্টাই নকৰিলে, সকলোৱে তেওঁৰ বেয়াটোৱেই দেখিলে। ধৃতৰাষ্ট্ৰ অন্ধকাৰণে সকলোৱে তেওঁক পুতৌ কৰিছিল। বাপেক সকলোৰে পুতৌৰ পাত্ৰ, ডাঙৰ পুতেক হিচাপে দুৰ্যোধনে এইটো সহ্য কৰিব পাৰে? সুন্দৰী মাক গোটেই জীৱন চকুত কাপোৰ বান্ধি পৃথিৱীৰ ৰং ৰূপ নোচোৱাকৈ থাকি গ'ল, মাকৰ প্ৰতি হোৱা এই অন্যায় পুতেকে সহ্য কৰিব পাৰে? তেওঁ প্ৰতিজ্ঞা কৰিছিল, যাক পুতৌ কৰা হৈছে তেওঁলোকৰ ওচৰত এদিন সকলোৱে মূৰ দোৱাব লাগিব। দ্ৰৌপদীক তেওঁ এনেই বস্ত্ৰ হৰণ কৰোৱা নাছিল, দ্ৰৌপদীয়ে তেওঁক অন্ধৰ পুতেক বুলি হাঁহিছিলে, মোৰ দেউতাকো চবেই হাঁহিছিলে। পদাহী বুলি সকলোৱে তাৎচিল্য কৰিছিল, মোৰ মাৰ আশা আকাংক্ষা তিল তিলকে মাৰি পেলোৱা হৈছিল। ভোকত মই যেতিয়া কান্দিছিলো, মোক খোৱা দিব নোৱাৰি মায়ে যেতিয়া উচুপি উঠিছিল, তেতিয়া বাকী মানুহবোৰে হাঁহিছিল, কৈছিলে মদাহীৰ পুতেক, ভাত কিয় খাব লাগে, মদ খা। সেইদিনাই মই প্ৰতিজ্ঞা কৰিছিলোঁ, টকা ঘটিম, কেৱল টকা ঘটিম। যিবোৰ মানুহে আমাক পুতৌ কৰিছিল, এদিন সেইবোৰ মানুহে আমাৰ ওচৰত মূৰ দুৱাই থাকিব। মই আধুনিক কালৰ দুৰ্যোধন, পৰিয়ালৰ ভালৰ কাৰণে মই অহংকাৰী হৈ উঠিছোঁ। মই জানো তই কষ্ট কৰিব নোৱাৰ, বিজনেছ কৰিব নোৱাৰ, সেইকাৰণে এজন ডাঙৰ মানুহৰ ছাৰ তলত তোক ৰাখিব খুজিছিলোঁ, যাতে কোনেও তোক আঙুলি টোৱাব নোৱাৰে, পুতৌ কৰিব নোৱাৰে। মানুহৰ তাৎচিল্য মোৰ সহ্য নহয়ো। ভাবি লোৱা, এটা বেয়া সপোন দেখিছিলা, বেয়া সপোনটো পাহৰি যোৱাৰ দৰে হৈ যোৱা কথাবিলাকো পাহৰি যোৱা। মোৰ ভুল হৈছিল, নিজৰ সপোনবোৰ পূৰাবলৈ যাওঁতে তোমালোকৰো যে সপোন আছে পাহৰিয়েই গৈছিল। বোলা ভিতৰলৈ যাওঁ, আজি আমি সকলোৱে একেলগে চাহ খাওঁ। বিকি উঠাই নাই চাগে, যোৱা তাকো উঠাই আনাগৈ। মিঠা মিঠা ৰংবোৰ, আলু খোৱা খংবোৰ, প্ৰতিপল জীৱনৰ সোঁৱৰাই।
নিলে মই ব্রেকফাস্টত ভাত খাব নোৱাৰো ব্রেকফাস্ট তোমাৰ চকুত চকুত হৈ হ'ব হ'ব পিতা পুত্ৰ অহা সপ্তাহৰ কাহিনী আত্মশুদ্ধি উপভোগ কৰক সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙ।